Welcome to Kangthilangso Waterfall. আজি লৈ আহিছে এটা নতুন ব্লগ আৰু আজি কার্বি আংলঙত হৈছে ডে 2 আৰু এতিয়া আমি গৈ আছে এটা খুব ধুনিয়া জাগালৈ ভাবিলো আপোনালোককো দেখাও সেইবাবে ব্লগটো কৰিলো আশা কৰো আপোনালোকে চাই ভাল পাব যিহেতু প্ৰথমবাৰে মোৰ চেনেলটো চাই আছে সাবস্ক্রাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব আহক তেন্তে এতিয়া আমাৰ জাৰ্ণিটো ষ্টাৰ্ট কৰি দিওঁ আৰু এতিয়া আমি গৈ আছো আমার যাত্রা স্টার্ট করে দিল এটা আর আমার লগত আছে আপা আর আছে ভিন্দু ভিন্দুকে দেখাই আছে তো কোলে আমি কোট গৈ আছো আপোনালোকেও সাব কেনে কা লাগে জানাবো আর এটা ধুনিয়া জায়গা যাম তার পাছত ইয়া দেখা পাইছে আপোনালোকে এইফালেদি সোমাই গ'লে আমি কাঞ্চিলাংস ৱাটাৰফল পামগে চিনিয়ালি হয় এইখিনি জেগাৰ নাম ডেনগাঁও ডেনগাঁও সো ডেনগাঁও দি অলপ দূৰ সোমাই গ'লে কিমান সময় লাগে ভিন্ন কাৰ্বি ভাষাত ক'ব গ'লে এইখিনি ডেন আৰং বুলি কয় এ আপোনালোকে দেখিলে আমি নেশ্যনেল হাইৱে 36ৰ পৰা ডেনগাঁও বজাৰ হৈ সোমাই আহিলোঁ আৰু ডেনগাঁও বজাৰৰ পৰা আমাৰ ডেষ্টিনেশ্যনলৈ মাত্ৰ 9ৰ পৰা 10 কিলোমিটাৰ হয় যিহেতু ৰাস্তাটো অকণমান ঠেক হয় আৰু গাঁৱৰ ৰাস্তা সেইবাবে আমি বেছি স্পীডত যাব পৰা নাই আৰু সেইবাবে আমি হয়তো ডেষ্টিনেশ্যন পাবলৈ 15ৰ পৰা 20 মিনিট সময় লাগিব আৰু এয়া আপোনালোকে দেখিছে কিমান ধুনীয়া পাহাৰৰ মাজে মাজে অকোৱা পকোৱা ৰাস্তা তাতে চাৰিওফালে অকল সেউজীয়া বহুত বেছি ভাল লাগিছে আহি পেলাই আপোনালোকো যদি আহিব বিচাৰে তেন্তে আহিব পাৰে বহুত বেছি ধুনীয়া প্ৰাকৃতিক পৰিৱেশটো আমিও গৈ পামগৈ আৰু বেছি সময় নাই আমি আহি টিকেট কাউণ্টাৰ পাইছোঁহি ইয়াতে টিকেট কাটিব লাগে পাৰ কাৰ 150কৈ হয় আৰু পাৰ পাৰ্চন 20 ৰুপিজকৈ চ' আমি টিকেট কাটি ল'লোঁ আৰু এতিয়া ভিতৰলৈ গৈ আছোঁ আমি আহি বৰ্তমান কাঞ্চিলাংস পাই গ'লোহি আপোনালোকক ইয়াৰ ভিউটো দেখাইছোঁ আহক সকলো দেখাইছো সকলোবিলাক
কাঞ্চিলাংসৰ ভিডিঅ'টো মই এইখিনিতে সমাপ্ত কৰিছোঁ যিহেতু বহুত দীঘল হৈ যাব নহ'লে আৰু এতিয়া নেক্সট যোনটো ভিডিঅ' দিম সেইটো থাকিব পানী মূৰৰ আপোনালোকে সকলোৱে চাব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু যিসকলে প্ৰথমবাৰ চাই আছে ছাবস্ক্ৰাইব কৰোঁতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে মই নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোক ন'টিফাই হৈ যায় আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব কিন্তু একদম ঠিক আছে নেক্সট ভিডিঅ'ক লগ পাই আছোঁ নেক্সট ভিডিঅ' আমি যাম পানী মূৰলৈ আৰু পানী মূৰত সকলোকে লগ পাই আছোঁ আহক হয় নেকি মোৰ মাথাটো ঘূৰাই গৈছে ইমান ধুনীয়া লাগিছে